নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা স্বাধীনতা দিৱসৰ দিনা আলফা স্বাধীনৰ বিবৃতি ২৫টা স্থানত বোমা সংস্থাপনৰ দাবী আলফা স্বাধীনৰ শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় লক্ষীপুৰ নগাঁও গুৱাহাটী নলবাৰী কামৰূপ গোলাঘাটত বোমা সংস্থাপনৰ দাবী আলফা স্বাধীনৰ স্বাধীনতা দিৱসৰ দিনাই ৰাজ্যত আতংকৰ সৃষ্টি কৰা চেষ্টা আলফা স্বাধীনৰ ৰাইজৰ লগতে আৰক্ষীৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা চলালে আলফা স্বাধীনে বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত উল্লেখ কৰিলে নিৰ্দিষ্ট স্থানসমূহত আৰক্ষীয়ে চলাইছে অভিযান শিৱসাগৰৰ দুটাকৈ স্থানত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে শিৱসাগৰৰ দ্বিতীয় অফিচৰ সমীপত আৰু বিজি ৰোডত আৰক্ষীৰ মেটেল ডিটেক্টৰে উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰীখিনি আলফা স্বাধীনে দাবী কৰা স্থানত উদ্ধাৰ কৰা হৈছে এইখিনি বিস্ফোৰক সামগ্ৰী লখিমপুৰত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে পলিথিনেৰে মেৰিওৱা অৱস্থাত উদ্ধাৰ হৈছে বোমা সদৃশ সামগ্ৰী বোম স্কোৱাডৰ দলে উদ্ধাৰ কৰিছে বোমা সদৃশ এই সামগ্ৰীখিনি ঘটনাস্থলীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী নগাঁৱৰ বৰঘাটতো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে বৃহস্পতিবাৰে বৰঘাট আৰক্ষী চকীৰ সমীপতে উদ্ধাৰ হৈছে সামগ্ৰীখিনি পলিথিনেৰে বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছে সামগ্ৰীখিনি আলফা স্বাধীনে বিবৃতি দিয়া স্থানতে বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে বোমা বিশেষজ্ঞ দলে উদ্ধাৰ কৰিছে এই বোমা সদৃশ সামগ্ৰী দেশজুৰি ৭৮ সংখ্যক স্বাধীনতা দিৱস পালন দেশৰ ৰাজধানী নতুন দিল্লীত স্বাধীনতা দিৱসৰ বৰ্ণিল আৰু বৰ্ণাঢ্য কাৰ্যসূচী গ্ৰহণ কৰা হৈছে লাল কিল্লাত একাদশবাৰৰ বাবে তিৰংগা উৰুৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ প্ৰতিগৰাকী নাগৰিকক স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৭৮ সংখ্যক স্বাধীনতা দিৱস উপলক্ষে একযোগে এক শুভেচ্ছামূলক বাৰ্তা প্ৰেৰণ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে লালকিল্লাত স্বাধীনতা দিৱসৰ ভাষণ প্ৰদানৰ সময়ত ধৰ্ষণকাৰীৰ বিৰুদ্ধে সৰব হৈ পৰিল প্ৰধানমন্ত্ৰী ধৰ্ষণকাৰীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়া হ'ব বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে মহিলাৰ ওপৰত চলা নিৰ্যাতন কঠোৰ হাতেৰে দমন কৰা হ'ব বুলিও কয় দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে ধৰ্ষণকাৰীক কঠোৰ শাস্তিৰ বাতৰি বহুলভাৱে প্ৰচাৰ নহয় বুলি মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ চাকৰিয়াল মহিলাৰ বাবে প্ৰতিকালীন ছুটী ১২ সপ্তাহৰ পৰা ২৬ সপ্তাহলৈ বৃদ্ধি কৰা হৈছে কেৱল মহিলাক সন্মান কৰাৰ লগতে বিজেপি চৰকাৰে মাতৃগৰাকীয়ে যাতে নিজৰ সন্তানক সু নাগৰিক হিচাপে গঢ় দিব পাৰে তাতো গুৰুত্ব দিয়ে বুলি উল্লেখ কৰিছে বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকক লৈও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য ২০৩৬ চনত ভাৰতত অলিম্পিক আয়োজন কৰাটো সমগ্ৰ দেশবাসীৰে সপোন বুলি উল্লেখ লাল কিল্লাৰ পৰা প্ৰধানমন্ত্ৰী মোদীৰ বৃহৎ ঘোষণা বৃদ্ধি কৰা হ'ব চিকিৎসা মহাবিদ্যালয়ৰ আসন নতুনকৈ ৭৫ হাজাৰ মেডিকেল আসন সৃষ্টি কৰা হ'ব বুলি ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীয়ে স্বাস্থ্য ভাৰতৰ বাবে বিজেপিয়ে আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন এইবাৰ বিকশিত ভাৰত ২০৪৭ স্বাস্থ্য ভাৰত হোৱাৰ লক্ষ্য বিজেপি চৰকাৰৰ বৃহস্পতিবাৰে লালকিল্লাত এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শীঘ্ৰে বাংলাদেশলৈ শান্তি ঘূৰি অহাটো কামনা কৰিছো বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ সুৰক্ষাক লৈ চিন্তিত ভাৰতৰ ১৪০ কোটি জনতা ভাৰতত এক দেশ এক নিৰ্বাচন ব্যৱস্থাৰ প্ৰসংগ উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে লালকিল্লাত তিৰংগা পতাকা উত্তোলন কৰি দেশবাসীক এই ব্যৱস্থা প্ৰচলনৰ বাবে সঁহাৰি যোগাবলৈ আহ্বান জনায় প্ৰধানমন্ত্ৰীগৰাকীয়ে সময় কম কাম বেছি আৰু পথ দীঘলীয়া সেইবাবে পূৰ্বতকৈ অধিক সক্ৰিয় হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত বৃহস্পতিবাৰে দিয়া ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এতিয়ালৈকে ৩ গুণ অধিক সক্ৰিয়তাৰে কাম কৰিব বুলি দেশবাসীক জানিবলৈ দিয়ে স্বাধীনতা দিৱসৰ দিনটোত বৃহস্পতিবাৰে পুৱাই ৰাজঘাটত উপস্থিত হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত উপস্থিত হোৱাৰ পূৰ্বে ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিস্থলীত ফুলেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে স্বাধীনতা দিৱসৰ পতাকা উত্তোলনৰ পূৰ্বে শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হোৱা মুখ্যমন্ত্ৰী ত্যাগ আৰু দেশপ্ৰেমৰ চানেকীৰে দীপ্তমান অমৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জনায় মুখ্যমন্ত্ৰীয়ে বৃহস্পতিবাৰে পুৱা শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হৈ সোঁৱৰিলে স্বাধীনতা সংগ্ৰাম অসমৰ শ্বহীদসকলক স্বাধীনতা দিৱসক লৈ অসমতো উখল মাখল পৰিৱেশ খানাপাৰা বহু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিৱস খানাপাৰা তিৰংগা উৰুৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমৰ জনগাঁথনি পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ খানাপাৰাত স্বাধীনতা দিনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পুনৰ এই মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে শক্তিশালী চৰকাৰ নাথাকিলে বিপদত পৰিব খিলঞ্জীয়াসকল খিলঞ্জীয়াৰ ভূমিক লৈ অনা হ'ব কঠোৰ ৰাজহ আইন খিলঞ্জীয়াৰ মাটি আনিলে যাতে আনৰ হাতলৈ নাযায় তাৰ বাবে অনা হ'ব আইন বতৰডবা বৰপেটা মাজুলীৰ ভূমি যাতে আনৰ হাতলৈ নাযায় তাৰ বাবে আইন অনা হ'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে সুৰক্ষিত নহয় অসমৰ ভৱিষ্যত জনগাঁথনিৰ পৰিৱৰ্তনে অসমলৈ আনিছে তীব্ৰ ভাবুকি ৰাজ্যত ৪১% বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা ৫৭% হ্ৰাস পাইছে হিন্দু জনসংখ্যা এই বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ
বাংলাদেশৰ হেউতিয়া পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বাংলাদেশৰ হিন্দুক নিৰাপত্তা প্ৰদানৰ বাবে প্ৰধানমন্ত্ৰী মোদীক আহ্বান মুখ্যমন্ত্ৰী লগতে এজনো বাংলাদেশীক অসমত প্ৰৱেশ কৰিব দিয়া নহ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মুখ্যমন্ত্ৰী দেখৰ জৰুৰীকালীন সময়ক লৈ কংগ্ৰেছে সমালোচনা দেখিবলৈ পোৱা গৈছে কোনো লোকে বিচৰা নাছিল ভাৰতবৰ্ষৰ বিভাজন বাংলাদেশ পাকিস্তানৰ হিন্দুৱে বিচাৰিছিল অখণ্ড ভাৰত কিন্তু এছামৰ হাতত আত্মসমৰ্পণ কৰিব লগা হৈছিল বুলি কংগ্ৰেছক সমালোচনা ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যত শীঘ্ৰে আৰম্ভ হ'ব বাল্য বিবাহ বিৰোধী অভিযান চলিত বৰ্ষৰ 31 মেলৈ 5,413টা বাল্য বিবাহৰ গোচৰ আদালতৰ জৰিয়তে অভিযুক্তক বিহা হ'ব শাস্তি 2026ৰ ভিতৰত ৰাজ্যত বাল্য বিবাহ নিৰ্মূলৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী পিতৃ মাতৃ সেৱাৰ বাবে বেচৰকাৰী প্ৰতিষ্ঠানৰ কৰ্মচাৰী 5 দিনৰ ছুটি দিয়াৰ বাবে আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা স্বাধীনতা দিৱসৰ দিনটোত ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহক মুখ্যমন্ত্ৰীয়ে জনায় এই আহ্বান ৰাজ্যত 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3 জনজাতীয় লোকৰ মাটি অন্য কোনো সম্প্ৰদায়ৰ লোকলৈ যাতে নাযায় তাৰ বাবে ৰাজ্যত অনা হ'ব এই আইন গোৱালপাৰা জনজাতীয় লোকৰ প্ৰসংগত এই আশ্বাস দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলিত বৰ্ষৰ 2 অক্টোবৰৰ পৰা ৰাজ্যত সৰ্বসাধাৰণৰ ৰাইজৰ বাবে আৰম্ভ হ'ব ৰাইট টু পাব্লিক ছাৰ্ভিচ আয়োগ এই আইনৰ অধীনত চৰকাৰী কৰ্মচাৰীৰ বাবে যিবিলাক কামত গাফিলতি থাকে চৰকাৰী কৰ্মচাৰীৰ অভিযোগ দিব পাৰিব সৰ্বসাধাৰণ ৰাইজে কোনো অভিযোগত চৰকাৰী কৰ্মচাৰী যদি দোষী হয় তেনেহলে জৰিমনা বিহাৰো ব্যৱস্থা থাকিব অসমত 8খনলৈ বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কোকৰাঝাৰ চিকঞ্জাৰ অষ্টম ৰাষ্ট্ৰীয় উদ্যান ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিটিএডি 2খনলৈ বৃদ্ধি ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা পূৰ্বে ৰায়মনা ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যান ৰাজভৱনত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে জাতীয় পতাকা উত্তোলন কৰাৰ লগতে ৰাজভৱনৰ পৰা বাইক ৰেলী শুভাৰম্ভ কৰে অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই লগতে কণ কণ শিশুৰ মাজত হোৱা চিত্ৰাংকন প্ৰতিযোগিতাৰ পুৰস্কাৰো বিতৰণ কৰে ৰাজ্যপালগৰাকীয়ে স্বাধীনতা দিৱসৰ অনুষ্ঠানৰ লগত সংগতি ৰাখি ৰাজভৱনৰ পৰা হৰ ঘৰ তিৰংগা শীৰ্ষক এটা বাইক ৰেলী উলিয়ায় আৰু বৃহস্পতিবাৰে এই বাইক ৰেলী ফ্লেগ অফ কৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই মহানগৰীৰ ৰাজ্যিক বিজেপি কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে দলটোৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই স্বাধীনতা দিৱস উপলক্ষে বৃহস্পতিবাৰে পুৱাই ৰাজ্যিক বিজেপি কাৰ্যালয়ত বিজেপি কৰ্মকৰ্তাসকল উপস্থিত হৈ ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ কাৰ্যসূচীত অংশ লয় কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত স্বাধীনতা দিৱস পালন কৰা হয় 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে বৃহস্পতিবাৰে পুৱাই পৰিবহণ বিভাগৰ কাৰ্যালয়ত অতিৰিক্ত সহকাৰী পৰিবহণ আয়ুক্ত গৌতম দাসে জাতীয় পতাকা উত্তোলন কৰে 78তম স্বাধীনতা দিৱস উপলক্ষে আজাৰা ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত জাতীয় পতাকা উত্তোলন কৰা হয় বৃহস্পতিবাৰে পুৱা স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি চক্ৰ বিষয়া বুবুল বৈশ্যই দেশৰ বীৰসকলৰ সাহস আৰু ত্যাগক স্মৰণ কৰে নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয় খেলপথাৰ স্বাধীনতা দিৱস উদযাপন নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচী বৃহস্পতিবাৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা দৰঙত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী উৰ্খা গৌৰা ব্ৰহ্মই বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে মঙলদৈ কছাৰী ময়দানত অতি আড়ম্বৰপূৰ্ণ উদযাপন কৰা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে তিনিচুকীয়াতো দেশৰ স্বাধীনতা দিৱস উদযাপন কৰা হয় তিনিচুকীয়া জিলাৰ প্ৰশাসনৰ উদ্যোগত আয়োজিত কাৰ্যসূচীত শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয় জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন কৰে স্বাধীনতা দিৱস বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ জাতীয় পতাকা উত্তোলন কৰে জিলা আয়ুক্ত আদিত্য বিক্ৰম ইয়াদৱে আমিনগাঁৱতো দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয় উত্তৰ গুৱাহাটী মহাবিদ্যালয় খেলপথাৰ কামৰূপ জিলা প্ৰশাসনে কেন্দ্ৰীয়ভাৱে আয়োজন কৰে স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে জিলা অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উখাইগাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰতো চৰকাৰীভাৱে স্বাধীনতা দিৱস উদযাপন কৰা হয় বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে গোঁসাইগাঁও মহকুমাৰ মহকুমাধিপতি আৰণ্যক শইকীয়াই তিৰংগা পতাকা উত্তোলন কৰে বৰপেটাৰ পৌৰসভাৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয় স্বাধীনতা দিৱস বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে বৰপেটাৰ জিলা আয়ুক্ত আয়ুষ গৰ্গে তিৰংগা পতাকা উত্তোলন কৰে জাতীয় পতাকা উত্তোলনৰ পূৰ্বে শ্বহীদ বেদীৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি শ্বহীদসকলক স্মৰণ কৰে সমগ্ৰ দেশৰ লগতে মৰিগাঁৱতো পালন কৰা হয় 78 সংখ্যক স্বাধীনতা দিৱসৰ স্বাধীনতা দিৱস উপলক্ষে মৰিগাঁৱৰ তিৱা স্বায়ত্ত শাসিত পৰিষদৰ সচিবালয়ত পতাকা উত্তোলন কৰে পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰে কোকৰাঝাৰ জিলা প্ৰশাসনৰ উদ্যোগত চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হয় বৃহস্পতিবাৰে পুৱা স্বাধীনতা দিৱস উপলক্ষে পতাকা উত্তোলন কৰে বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে দক্ষিণ শালমৰা মানকাছাৰ জিলাত প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱস উদযাপন কৰা হয় খাৰুৱাবন্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত উদযাপন কৰা হয় স্বাধীনতা দিৱস
জিলা আয়ুক্ত রাহুল কুমার গুপ্তায় উত্তোলন করে তিরঙ্গা পতাকা কামরূপর কমলপুর রাজ্য চক্র কার্যালয়টো কেন্দ্রীয়ভাবে উদযাপন করা হয়েছে দেশের 78 সংখ্যক স্বাধীনতা দিবস কমলপুর রাজ্য চক্র কার্যালয়ের রাষ্ট্রীয় পতাকা উত্তোলন করে রাজ্য চক্র বিষয়া বিক্রমজিৎ বৰাই দুধনৈটো স্বাধীনতা দিবস উদযাপন করা হয় দুধনৈ রাজ্যসভা খেলপথাত স্বাধীনতা দিবসের রাষ্ট্রীয় পতাকা উত্তোলন করে রাভা হাসং পরিষদের মুখ্য কার্যবাহী সদস্য টঙ্কেশ্বর রাভায় স্বাধীনতা দিবসের উপলক্ষে ডিব্রুগড়ত মটক স্বায়ত্ত শাসিত পরিষদের কার্যালয়ত জাতীয় পতাকা উত্তোলন করা হয় আলফা স্বাধীনৰ মুৰব্বী পরেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱা উত্তোলন করে জাতীয় পতাকা ডিব্রুগড়ৰ খনিকৰ খেলপথাৰত আয়োজন করা হয় স্বাধীনতা দিবস রাজীব ভবনৰ 78 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয় বৃহস্পতিবারে পুৱা মহানগৰী রাজীব ভবনৰ কার্যালয়ত তিৰংগা পতাকা উত্তোলন করে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই পতাকা উত্তোলনৰ এই কার্যসূচীত কংগ্রেসৰ বহুকেইগৰাকী নেতা উপস্থিত থাকে কার্বি আংলঙৰ ডিফুট স্বাধীনতা দিবসৰ জাতীয় পতাকা উত্তোলন করা হয় কার্বি আলং স্বায়ত্ত শাসিত পরিষদৰ মুখ্য কার্যবাহী সদস্য তুলিরাম ৰংহাঙে উত্তোলন করে জাতীয় পতাকা নগাঁৱত কেন্দ্রীয়ভাৱে আয়োজিত স্বাধীনতা দিবসত মন্ত্রী অতুল বৰাই পতাকা উত্তোলন করে স্বাধীনতা দিবসৰ এই কার্যসূচীৰ মাজতে ধূলি পৰিল দুগৰাকী আৰক্ষী জোৱান প্ৰচণ্ড গৰমত ধূলি পৰিল মহিলা আৰক্ষী জোৱান কমলিনী দেৱী আৰু লগতে পেৰডত অংশগ্ৰহণ কৰা আন এগৰাকী আৰক্ষী জোৱান খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্রং মানে মাইথান ষ্টিল তামুলপুর জেলাতো স্বাধীনতা দিবস উদযাপন করা হয় বৃহস্পতিবার তামুলপুর জেলা সদর থাকা তামুলপুর উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথার জেলা ভিত্তিক স্বাধীনতা দিবস পতাকা উত্তোলন করে জেলা আয়ুক্ত বিদ্যুৎ বিকাশ ভাগবতী 78 সংখ্যক স্বাধীনতা দিবস উপলক্ষে মহানগরীর রাজপথত ই রিক্সা চালকসকলে উলিয়ালে এক রেলি মহানগরীর 27 নং রাষ্ট্রীয় ঘাইপথত ই রিক্সা চালকসকলে এক রেলি উলিয়াই উদযাপন করলে স্বাধীনতা দিবস কোকৰাঝাৰৰ ইউ পি পি এলৰ জিলা কাৰ্যালয়ৰ প্ৰাংগণতো তিৰংগা পতাকা উত্তোলন কৰে ইউ পি পি এলৰ কোকৰাঝাৰ পূব জনজাতি বিধানসভা সমষ্টি বিধায়ক লৰেঞ্চ ইছলাৰীয়ে বৃহস্পতিবাৰে পুৱাই তিৰংগা পতাকা উত্তোলন কৰা হয় ত্ৰিপুৰাৰ আগৰতলাত স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে ৰাজ্যপাল ইন্দ্ৰ সেনা ৰেড্ডি নেল্লোৰে বৃহস্পতিবাৰে পুৱা আগৰতলাস্থিত চাৰ্কিট হাউচত ৰাজ্যপালগৰাকীয়ে প্ৰথমে জাতিৰ পিতাক শ্ৰদ্ধাঞ্জলি জনাই তিৰংগা পতাকা উত্তোলন কৰে গোলাঘাট সমন্বয় ক্ষেত্ৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱস উদযাপন কৰা হয় বৃহস্পতিবাৰে পুৱা মন্ত্ৰী অজন্তা নেওগে গোলাঘাট সমন্বয় ক্ষেত্ৰত উপস্থিত হৈ তিৰংগা পতাকা উত্তোলন কৰে বোকাজানতো স্বাধীনতা দিৱস উদযাপন কৰা হয় বোকাজান মহকুমা প্ৰশাসনৰ উদ্যোগত বোকাজান ক্ৰীড়া সংস্থাৰ খেলপথাৰত আয়োজিত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰে মহকুমাধিপতি দেৱাহুতি বৰাই বঙাইগাঁও গান্ধী মৈদানত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱসৰ উদযাপন অনুষ্ঠিত হয় আৰু ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ইফালে যোৰহাটতো বৰ্ণাঢ্য কাৰ্যসূচী উদযাপন কৰা হৈছে স্বাধীনতা দিৱস চৰকাৰী বালক বিদ্যালয় খেলপথাৰত আয়োজন কৰা কেন্দ্ৰীয় কাৰ্যসূচীত ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহনে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মাজুলী গড়মূৰ কছাৰী মৈদানত জিলা প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱস উদযাপন কৰা হয় বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে জিলা আয়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মাই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে দেশৰ স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বৃহস্পতিবাৰে পুৱাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে নতুন দিল্লীত থকা আৱাসত তিৰংগা পতাকা উত্তোলন কৰে কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডিয়ে বৃহস্পতিবাৰে পুৱাই উত্তোলন কৰিলে জাতীয় পতাকা দিল্লীস্থিত নিজৰ চৰকাৰী আৱাসত স্বাধীনতা দিৱস উদযাপন কৰাৰ লগতে দেশবাসীক জনালে শুভেচ্ছা 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাই বৃহস্পতিবাৰে পুৱাই উত্তোলন কৰিলে তিৰংগা পতাকা জয়পুৰস্থিত মুখ্যমন্ত্ৰী বাসগৃহত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসত সমগ্ৰ দেশবাসীক শুভেচ্ছা জনাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে একযোগে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে উত্তোলন কৰিলে তিৰংগা পতাকা দেশৰ স্বাধীনতা দিৱসৰ উপলক্ষে মুম্বাইস্থিত চৰকাৰী কাৰ্যালয়ত তিৰংগা পতাকা উত্তোলন কৰে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ এতিয়াও উত্তাল হৈ আছে প্ৰতিবাদ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত নিশাৰ অধিকাৰ বিচাৰি ৰাজপথত প্ৰতিবাদী মহিলা গৱেষক ছাত্ৰী ৰিমজিম সিনহাৰ প্ৰতিবাদক সমৰ্থন একাংশৰ ভুক্তভোগী চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তা প্ৰদানৰ দাবীত গুৱাহাটীতো শতাধিক মহিলা যুৱতীৰ প্ৰতিবাদ জনতাৰ প্ৰবল প্ৰতিবাদৰ মাজতে কলকাতাৰ দুৰ্বৃত্ত তাণ্ডৱ মাজনিশা আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ত আক্ৰমণ একাংশ প্ৰতিবাদী মাজনিশা প্ৰতিবাদকাৰীৰ এটা দলে লণ্ডভণ্ড কৰে চিকিৎসা মহাবিদ্যালয়খনৰ সা সামগ্ৰী কলকাতা আৰক্ষীৰ সন্মুখতে সংঘটিত হয় এই ঘটনা কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ অভিযুক্ত সঞ্জয় ৰয়ক নিজৰ জিম্মাত লৈ চি বি আইৰ জেৰা
ফরেন্সিক তথা চিকিৎসক বিশেষজ্ঞর দল লগত লৈ কলকাতা সি বি আই তদন্ত আরম্ভ করেছে। সাত দিনে বর্বরকাণ্ডর তদন্ত আগবাব নোৱাৰা বুলি বঙ্গ আরক্ষীক তিরস্কার উচ্চ ন্যায়ালয়ের। কলকাতা আদালতে গোচরটোর সকল নথিপত্র সহ তদন্ত প্রতিবেদন সি বি আইলৈ হস্তান্তর করার এক নির্দেশ জারি করেছিল। আদালতের নির্দেশের পিছতে পশ্চিমবঙ্গ আরক্ষী ঘটনাস্থলীর পর উদ্ধার হওয়া সকল সমল কেস ডায়েরি সি সি টিভি ভিজুয়াল সকল প্রদান করেছে সি বি আইক। আনহাতে পশ্চিমবঙ্গ আরক্ষীয়ে ঘটনা সম্পর্কত ভুয়া বাতৰি বিয়পোৱা লোকসকলকো সতর্ক করে দিছে। ভুয়া বাতৰি বিয়পোৱা সকলক নজরত রাখিছে পশ্চিমবঙ্গ আরক্ষীয়ে। প্রয়োজনত কঠোর ব্যবস্থা গ্রহণ করব আরক্ষীয়ে। কলকাতা উচ্চ ন্যায়ালয়ের নির্দেশের পিছতে দিল্লীর কলকাতাত উপস্থিত হয় সি বি আইয়ের একটা দল। কলকাতাত উপস্থিত হওয়ার পিছতে বুধবার তদন্তের বাবে তিনটা দল গঠন করে সি বি আই। সি বি আইয়ের একটা দলে হত্যাকারী তথা ধর্ষণকারী সঞ্জয় রয়ের জিম্মাত লো সোধা পোছা করার বিপরীতে সি বি আইয়ের দলে আন এটা দলে আরজিকর চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হয়ে ফরেন্সিক বিশেষজ্ঞর সঙ্গে ঘটনাস্থলীর তদন্ত করে। আনহাতে সি বি আই তৃতীয়টো দলে দুর্ভোগীয়া চিকিৎসকগৰাকীর ফোন কল রেকর্ড সমূহ পরীক্ষা করে সম্ভাব্য সাক্ষীর সন্ধান চলায়। ইফালে সি বি আই চিকিৎসকগৰাকীর মৃত্যু চারি ঘণ্টা পূর্বে কি কি ঘটনা সংঘটিত হয়েছিল, কোন কোন লোক আছিল, কত সেই সকল তথ্য খরচি মারি অনুসন্ধান চলাইছে। গুৱাহাটী এইমছত মৌনৰ প্ৰতিবাদত নামিল চিকিৎসা বিজ্ঞানৰ ছাত্ৰ-ছাত্ৰীসকল। দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীত মমবাতি জ্বলাই সাব্যস্ত কৰিছে প্ৰতিবাদ। এইমছৰ কাৰ্যবাহী সঞ্চালক অশোক পুৰাণিককে ধৰি কেইবা শতাধিক চিকিৎসক আৰু ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে এই মৌন প্ৰতিবাদত। কলকাতা চিকিৎসকৰ ধৰ্ষণকাণ্ডৰ প্ৰতিবাদ জনাই বুধবাৰে মাজনিশা কৰিমগঞ্জতো ওলাই আহিল শ শ মহিলা। হাতে হাতে মমবাতি লৈ কৰিমগঞ্জৰ ৰাজপথত মহিলাসকলে মৌন সমদল বাহিৰ কৰে। দেশৰ সকলো প্ৰান্তৰ মহিলাসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবী তুলিবা হৈছে প্ৰতিবাদী সমদল। কলকাতাৰ আৰ জি ৰয় মেডিকেল কলেজৰ ঘটনাৰ তীব্ৰ গৰিহণা জনাই শিলচৰত চিকিৎসকৰ উত্তাল প্ৰতিবাদ। বুধবাৰে নিশা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন শিলচৰ উদ্যোগত শিলচৰ সামৰিক চিকিৎসালয়ৰ পৰা উলিওৱা হৈছে প্ৰতিবাদী সমদল। এ পি চি চি সভাপতি ভূপেন বৰালৈ ইডিৰ সমন। 16 আগষ্টত দিনৰ 1 বজাত ইডিৰ কাৰ্যালয়ত উপস্থিত হবলৈ নিৰ্দেশ দিছে এ পি চি চি সভাপতিগৰাকীক। আয়োগৰ সন্দৰ্ভত হোৱা খেলি মেলিক লৈ ইডিয়ে জাৰি কৰিছে সমন। আলফা সেনাধ্যক্ষ পৰেশ বৰুৱাৰ মূল সুঁতিলৈ ঘূৰি অহাৰ আহ্বান মন্ত্ৰী অশোক সিংঘলৰ। তেজপুৰৰ নেহৰু মৈদামত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি মন্ত্ৰী সিংঘলে আলফা সেনাধ্যক্ষগৰাকীক মূল সুঁতিলৈ ঘূৰি আহিবলৈ আহ্বান জনায়। তিনিচুকীয়াত স্বাধীনতা দিৱসৰ দিনা সদৌ মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিবাদ কলা বেজ পরিধান করে প্রতিবাদী সমদল বাহির করেছে সদৌ মৰাণ ছাত্র সন্থায়। মৰাণ জনগোষ্ঠীক জনজাতিকরণ আর ষষ্ঠ অনুসূচিত ভুক্ত স্থায়ত্ব শাসিত প্রদানের দাবীত সাব্যস্ত করেছে প্রতিবাদ। কাজিরঙা বুড়া পাহাড় বনাঞ্চলত কর্মরত পুরুষ মহিলা বনকর্মী কর্মক্ষেত্র যোগদান করা এটা বছর সম্পূর্ণ হয়েছে। বিগত বর্ষত 15 আগস্টর দিনটিতে কাজিরঙার বন্যজন্তু সুরক্ষার যোগদান করে এটা বছর সম্পূর্ণ করাত উৎফুল্লিত হয়ে পড়েছে বনকর্মীসকল। বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ পুৱাই নগাঁওবাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে এখন বিশেষ বাহনে। ভাৰতীয় সেনাক প্ৰতীকী ৰূপত উপস্থাপন কৰা এখন বাহনে দৃষ্টি আকৰ্ষণ কৰিছে সকলোকে। ভাৰতীয় সেনালৈ শ্ৰদ্ধাঞ্জলি জনাই ননৈ প্ৰশান্ত কুমাৰ কলিতাই নিৰ্মাণ কৰিলে এই বিশেষ বাহনখন। 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোত প্ৰতিবাদত বহিল বৰপেটা আঞ্চলিক ছাত্ৰ সন্থা। সত্ৰনগৰী বৰপেটাক ৰেল আৰু চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথেৰে সংযোগৰ দাবীত 2 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰে ছাত্ৰ সংগঠনটোৱে। জ্যেষ্ঠ অধ্যক্ষ ডক্টৰ অতনু কুমাৰ দত্তক অপসাৰণ। প্ৰতিষ্ঠানখনৰ বিত্তীয় অনিয়মৰ অভিযোগত অপসাৰণ কৰা হৈছে দত্তক। কাৰিকৰী উচ্চ শিক্ষা সঞ্চালকালয়ৰ নিৰ্দেশত অপসাৰণ কৰা হৈছে। ডক্টৰ অতনু কুমাৰ দত্তক যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ত বদলি কৰা হৈছে। গোলাঘাটৰ মৰঙিত ধুমুহাৰ তাণ্ডৱ। বৃহস্পতিবাৰে পুৱতি নিশা অহা বতাহ ধুমুহাত উভালি পৰিছে গছ। 39 নং ৰাষ্ট্ৰীয় ঘাইপথত উভালি পৰিছে এডাল প্ৰকাণ্ড গছ, যাৰ বাবে দীৰ্ঘ সময় ধৰি পথটো বন্ধ হৈ পৰিছে আৰু যাতায়াত ব্যাহত হৈ পৰিছে। শিৱসাগৰত প্ৰবল বৃষ্টিপাতৰ ধুমুহাই চলালে সংঘাৰী ৰূপ। বৃহস্পতিবাৰে পুৱাই অহা এজাক বৰষুণৰ ঠায়ে ঠায়ে প্ৰকাণ্ড গছ ভাগি পৰাত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান। ধুমুহা বৰষুণৰ ফলত কিছু কিছু ঠাইত সৃষ্টি হৈছে কৃত্ৰিম বান। আদাবাৰীৰ মোবাইল ৱৰ্ল্ড নামৰ ইলেক্ট্ৰনিক দোকানখনৰ শুভ উদ্বোধন কৰে নৱপ্ৰজন্মৰ হাৰ্ট থ্ৰপ জুবিন গাৰ্গে। মোবাইল ৱৰ্ল্ড নামৰ ইলেক্ট্ৰনিক দোকানখন শুভ উদ্বোধন কৰি চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত তেখেতৰ পৰৱৰ্তী ছবি চিকাৰখন মুক্তি লাভ কৰিব বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। নুমলীগড়ৰ দৈগ্ৰংপুৰ প্ৰখ্যাত গণশিল্পী হিতেশ্বৰ হাজৰিকাৰ দেহাৱসান। 83 বছৰ বয়সত নিজ বাসভৱনত শেষ নিশ্বাস ত্যাগ কৰে শিল্পীগৰাকীয়ে। শিল্পীগৰাকীৰ মৃত্যুত সমগ্ৰ অঞ্চলটোত পৰিছে এতিয়া শোকৰ ছাঁ। অলিম্পিকত ৰূপৰ পদক লাভৰ পৰা বঞ্চিত দিনেশ ফোগাট। ক্ৰীড়াৰ সৰ্বোচ্চ আদালতে খাৰিজ কৰিলে ফোগাটৰ আবেদন। ওজন বৃদ্ধিৰ বাবে অযোগ্য ঘোষণা কৰিছিল দিনেশ ফোগাটক।
পেরিস অলিম্পিকৰ ফাইনেল খেলৰ পৰা বঞ্চিত হৈছে তারকা মল্লযুদ্ধ বিনেশ ফোগাট। আদালতে আবেদনৰ শুনানি গ্ৰহণ কৰি সংৰক্ষণ কৰি ৰাখিছিল। এতিয়া ঘোষণা কৰিলে ফোগাটৰ আবেদনৰ ৰায়। বাংলাদেশৰ উন্নত প্ৰতিবাদকাৰী ৰুহত পৰিল বিশিষ্ট চলচ্চিত্ৰ নিৰ্মাতা পদ্মশ্ৰী বঁটাপ্ৰাপক ঋত্বিক ঘটক। বাংলাদেশৰ ৰাজবাহী অঞ্চলত থকা ঋত্বিক ঘটকৰ ঘৰত প্ৰতিবাদকাৰীৰ আক্ৰমণ। প্ৰতিবাদকাৰীয়ে ধ্বংসস্তূপত পৰিণত কৰিলে ঘটকৰ পৃথিৱীভিটা। বাংলাদেশৰ ঢাকাৰ শাহবাগত সম্প্ৰীতি সভা। সকলো ধৰ্ম বৰ্ণৰ লোকক একত্ৰিত কৰি সমতা আৰু মানৱীয় মৰ্যাদাৰে এখন দেশ গঢ়াৰ শপত গ্ৰহণ কৰে সকলে। একতাৰ বাংলাদেশ নামৰ অৰাজনৈতিক সংগঠনে আয়োজন কৰিছিল এই সম্প্ৰীতিৰ সমাৱেশ। এছ এছ এল ডি ভি থ্ৰী মুকলি পূৰ্বে ইছৰোৰ বিজ্ঞানীসকলে তিৰুপতি বালাজী মন্দিৰত উপস্থিত হৈ সেৱা জনায়। 16 আগষ্টত ইছৰোৱে তৃতীয় আৰু চূড়ান্ত উন্নয়নমূলক ৰকেটৰ যোগেদি পৃথিৱীৰ পৰ্যবেক্ষণ উপগ্ৰহ US-08 উৎক্ষেপণ কৰিব। মহানগৰী নিশা হলে জেচিবিলৈ পথ খন্দাৰ প্ৰতিযোগিতাত নামে ঠিকাদাৰী সংস্থাই, কিন্তু পথ খন্দাৰ পিছতে পথটো মেৰামতি কৰাত কোনো গুৰুত্ব নিদিয়ে। পকী পথ খন্দাৰ পিছত কিছু গাঁতত এতিয়া মাটি জাপিয়ে দায়িত্ব সামৰাৰ লগতে বহু ঠাইত উন্মুক্ত হৈয়ে থাকে এইসমূহ গাঁত। আনহাতে একাংশ পথত 12 মাহে পানী জমা হৈ থকাৰ বাবে যাতায়াতৰ নামত জমৰ যাতনা ভোগে পথচাৰীসকলে। আনহাতে উন্মুক্ত নলাই বিপদত পেলাইছে বহু মহানগৰবাসীক। বঙাইগাঁও উপ নিৰ্বাচনত অগপৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ অব্যাহত আছে গুণা কথা। এই ক্ষেত্ৰত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ নামো প্ৰাৰ্থিত্ব প্ৰত্যাশী হিচাপে চৰ্চিত হৈ আছে। কিন্তু এই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰি দলৰ প্ৰাৰ্থী বাছনি কমিটীয়েহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য কৰিছে সাংসদ ফণীভূষণ চৌধুৰীয়ে। বিটিআৰৰ নাগৰিজুলি পৰিষদীয় সমষ্টিত UPPLৰ যোগদান সমাৰোহ। UPPL দলত যোগদান কৰিছে যুৱচামৰ লগতে 150+ অধিক পুৰুষ মহিলাই। নতুনকৈ দলত যোগদান কৰাসকলক দলীয় গামোচাৰে উষ্ম আদৰণি জনালে UPPLৰ তামোলপুৰৰ বিধায়ক জলেন দৈমাৰীয়ে। বাক্সাত ৰাজ্য চৰকাৰে ৰূপায়ণ কৰা নিযুত মইনা আঁচনি পপত্ৰ বিতৰণ কৰা হৈছে। বাক্সা জিলা আয়ুক্ত কাৰ্যালয়ত কেবিনেট মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই 5 ছাত্ৰীক আনুষ্ঠানিকভাৱে নিযুত মইনা আঁচনিৰ পপত্ৰ বিতৰণ কৰে। ধেমাজি মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগৰ বিৰুদ্ধে প্ৰতিবাদত বহিল শিক্ষক গোট আৰু শিক্ষাৰ্থী। অধ্যক্ষগৰাকীয়ে চূড়ান্ত ময় মতালেৰে মহাবিদ্যালয়খন পৰিচালনা কৰাৰ অভিযোগ তুলি বুধবাৰে মহাবিদ্যালয় চৌহদত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে। দক্ষিণ কামৰূপ সোণতলীৰ এখন চিকিৎসালয়ত সুদীৰ্ঘ 12 বছৰে নাই চিকিৎসক নাৰ্চ। ভূত বাংলা পৰিণত হৈছে এইটো স্বাস্থ্যকেন্দ্ৰ। চৰকাৰৰ কোটিটকীয়া অভিলাষী আঁচনিৰে নিৰ্মাণ কৰা স্বাস্থ্যকেন্দ্ৰটোত এতিয়া জহি খহি গৈছে দুৱাৰ, খিৰিকী, চিলিং, দেৱাল সকলো। সপ্তদশ বিত্ত আয়োগৰ নতুন অধ্যক্ষ ৰাণা প্ৰতাপ কলিতাই ৰঙিয়া পৌৰসভাৰ বিভিন্ন কাম কাজসমূহ বুজ লয়। লগতে ৰঙিয়া পৌৰসভাৰ অধীনত নিৰ্মাণ হৈ থকা ক্লক টাৱাৰ, পদুম পুখুৰী উদ্যানকে ধৰি বিভিন্ন এলেকা পৰিদৰ্শন কৰি সপ্তদশ বিত্ত আয়োগৰ অধ্যক্ষগৰাকীয়ে পৰিদৰ্শন কৰে। ধেমাজিৰ বৰদৈবাম চাহ মজদুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ত উন্নীত হ'ব চাহ বাগিচা আদৰ্শ বিদ্যালয়লৈ। এই ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। বুধবাৰে বিধায়ক পুঁজিৰে নিৰ্মাণ কৰা বিদ্যালয়খনৰ নতুন শ্ৰেণীকোঠা উদ্বোধন কৰি এই ঘোষণা কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong mane might and steel weather report presented by sunrise. Weather report presented by sunrise. এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাই থান ষ্টিল আৰু পালে গৈ